হাই মাইল্ফ জেনাৰুল ইউ আৰ ৱাচিং পিচিভি আৰু চেনেলত নতুন হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব ইয়াত আমি হেডিং দিছোঁ কি সমন্বয় যোগৰ সমযোগিতা আইচমাৰিজম অফ কৰ্ডিনেশ্যন কম্পাউণ্ড বহুত ইম্পৰ্টেণ্ট টপিকছ হয় আৰু বহুত আমাৰ বুজিব লগা আছে আৰু এইটো টপিকছৰ পৰা আমাৰ কি এক্সামত কুৱেশ্বিন দিয়ে ইভেন কি আমাৰ কি বৰ্ড এক্সামত কুৱেশ্যন আহে লগতে আমাৰ মেডিকেল ইঞ্জিনিয়াৰিং এক্সামবিলাকত যদি আমাৰ আমাৰ কি হয় সমন্বয় যোগৰ সহযোগিতাৰ পৰা আমাৰ কুৱেশ্বনবিলাক দিয়ে এতিয়া কথা হ'ল আমাৰ এই টার্মটা যে আমার সমযোগিতা যে আমি কোমনে এই আমার ক্লাস তো আছে তো প্রথম আমি ইলেভে কনসেপ্টর ডেফিনেশন তারপর আমি সমন্বয় যোগর উপর ইয়ার সমযোগিতা আমি কি ব্যাখ্যা করি এটা সমযোগিতা মানে কি বুঝায় মানে আমার যোগবিলাকৰ আমার কি হয় ইয়ার একে একে থাকে যোগবিলাক কি থাকে আমার একে থাকে কিন্তু ব্লাক বা গঠনবিল ব্লেক ব্লেক থাকিব তো যদি আমি নর্মালি ডেফিনেশন দিব জাস্ট সমযোগিতার তো আমি কি কম যোগর আণবিক সংকেত একে কিন্তু ধর্ম বা গঠন বেলেক বেলেক তাক আমি কম সমযোগিতা বলি কম যে সাপোজ আমি ধর সি ফোর এইচ টেন বুঝছে ইয়াক আমি এনেক লিখিল সিএস থ্রি সিএস টু সিএস টু সিএস থ্রি বুঝছে আর আমি ইয়াক অল্প সো লিখিল নাম হয় কি আমার পিউ টেন নাম হয় কি টু মিথাইল প্রোপেন দুয়োটা দেখাতো বেলেগ হৈ আছে ইভেন কি দুয়োটাৰ নাম কি আমাৰ বেলেগ বেলেগ আছে এতিয়া চাওক দুয়োটাৰে আমি আণৱিক সংকেত চাওঁ বা ৰাসায়নিক সংকেত কি আছে আমাৰ কাৰ্বন ইয়াত কেইটা আছে চাৰিটা আছে হাইড্ৰজেন কেইটা আছে থ্ৰী ফাইভ ছেভেন টেন এনেকুৱা ইয়াত কাৰ্বন কিমান আছে ফ'ৰ হাইড্ৰজেন থ্ৰী ছিক্স নাইন আৰু ওৱান কিমান হয় আমাৰ টেন চ' দুয়োটা যোগতে আমাৰ আণৱিক সংকেত কি আছে আমাৰ বা ৰাসায়নিক সংকেত কি আছে দুয়োটাৰে কি ছেম আছে কিন্তু দুয়োটাৰ ধৰ্ম কি আছে আমাৰ বেলেগ বেলেগ এতিয়া তেনেকুৱা ধৰণৰ যোগবিলাকে আমি কি কওঁ সমযোগিতা বলি কো কিন্তু ইয়াত আমি কি দিছোঁ সমন্বয় যৌগৰ সমযোগিতা তো ইয়াত আমি ডেফিনেশানটা জাস্ট সমন্বয় ওপৰত লম তো আমি কেনে কৈ ডেফিনেশান দিম জীৱৰ যৌগর বা জীৱৰ সমন্বয় যৌগৰ ৰাসায়নিক সংকেত একে কিন্তু পৰমাণুৰ বিন্যাস ব্লেক ব্লেক তাক আমি কো সমন্বয় যোগ ও সমযোগিতা যেনকু আমি এটা এক্সাম্পল সমন সমন্বয় যোগ হলো আমি CO NH3 5 ফাইভ Cl -E আর সমযোগিতা আমাক সমন্বয় যোগ লগত দুটার কম্পেয়ার করবল হয় মানে দুটা দিয়া থাকবে ইয়ারপর কব যে আমার সমন্বয় যোগ হয় না সমযোগিতা হয় না নেই সাপোজ কি আছে আমার এস ও ফোর এইবার আর একটা কন্ডিশন কি আমার সমন্বয় যোগ হবলে হলে আমার কি হয় রাসায়নিক সংকেত মানে ফর্মুলা কি হবে লাগবে সেম হব লাগবে তার ইয়াত যা পরমাণু থাকবে ইয়াতো আমার কি সেম সেম পরমাণু থাকবে ইয়াত কোবাল এটা কোবাল এটা এন এছ্ত্ৰীৰ পাঁচটা এন এছ্ত্ৰীৰ পাঁচটা এছ'ফৰ এটা এছ'ফৰ এটা ক্লৰিন এটা ক্লৰিন এটা ঠিক আছে ৰাসায়নিক সংকেত আমাৰ একে আছে কিন্তু এইবিলাকৰ পৰমাণুৰ বিন্যাস এছফ'ৰ ইয়াত ভিতৰত আছে ইয়াত ক'ত বাহিৰত সোমাইছে চিয়াল ইয়াত বাহিৰত আছিল ইয়াত কি ভিতৰত সোমাইছে এই যে পৰমাণুবিলাকৰ বিন্যাস যে আমাৰ পৰিৱৰ্তন হৈ আছে স্থান পৰিৱৰ্তন হৈছে তেতিয়া তাক আমি কওঁ সমন্বয় সমযোগিতা বুলি কওঁ বুজা গৈছে আমাৰ ডেফিনেশ্যনটো একদম ইজি হয় আৰু এইবিলাকৰ আমাৰ টাইপছ আছে প্রতিটা টাইপসর আমাৰ কি এক্সাম্পল আমাক গোটাই লাগিব লগতে আমাক বাছি উলিয়াব দিয়ে যে কেটামান দিয়া থাকিব এই কেটার সমন্বয় সমযোগিতা উলিয়াব আমার যে কিটা টাইপ থাকিব টাইপৰ ভিতৰত কোনটো হব আমাক উলিয়াব দিব তো নেক্সট ইয়াৰ আমি দিছো কি সমন্বয় যোগর সমযোগিতাৰ শ্রেণী বিভাজন আমাৰ কেটা ভাগত ইয়াক ভগাব আমাৰ আমার ডিসকাস কৰিব লাগিব লগতে প্রতিটর আমি কি এক্সাম্পল আৰু ডেফিনিচন আমি কি এক্সপ্লেইন করি এতিয়া চ এই সহযোগিতাক আমি দুটা ভাগত ভগাব পাৰোঁ এটা কামি কওঁ গঠন সহযোগিতা আৰু এটা কামি কওঁ ষ্টেৰিয় সহযোগিতা গঠন সহযোগিতা মানে কি আমাৰ ৰাসায়নিক সংকেত একে হ'ব কিন্তু গঠনবিলাক কি হ'ব আমাৰ ব্লেক ব্লেক তেনেকুৱা ষ্টেৰিয় সহযোগিতা আছে প্ৰথমে আমি গঠন সহযোগিতা কৰিম তাৰপিছত আমি কি কৰিম ষ্টেৰীয় সহযোগিতা এতিয়া চোৱা গঠন সহযোগিতাৰ আমাৰ চাৰিটা ভাগ হ'ব পাৰে তাৰে এটাক আমি কি কওঁ আয়নীকৰণ সহযোগিতা ইংলিছত আমি এক কি আইনাইজেশ্যন আইচমাৰিজম বুলি কওঁ দ্ৰাৱক ঘটিৰ সংযোগিতা হাইড্ৰেট আইচ'মাৰিজম সংযোগ সমযোগিতা লিঙ্কেজ আইসোমারিজম সমন্বয় সমযোগিতা কোঅিনেশন আইসোমারিজম এটি চা আইনীকরণ সমযোগিতা মানে কি যদি আমার কি আমার যৌগবিলাক সমন্বয় যৌগবিলাকক যদি আমি পানীত দ্রবিত করা হয় দ্রবিত করার পর যদি বেলেগ বেলে আয়ন সৃষ্টি হয় তেনা যৌগ সমন্বয় যৌগকে আমি কি কোম সমযোগিতা বলে কো এটি চা এইটা পানীত দ্রবিত করলে কি ইয়ার নেগেটিভ এইটু কি প্লাস ইয়াত ব্রোমিন আমি আইন পাম আর এইটা পানি দ্রবিত করলে কি বলবো এস টু নেগেটিভ তো দুটা ব্লেক ব্লেক আইন সৃষ্টি হবনে সিম্পলি আমার দুই ফলে বাহিৰত যদি আয়নবিল ব্লেক ব্লেক থাকে রাসায়নিক সংকেত যদি আমার একে থাকে তেনেকুৱা ধরনের আইন সহযোগিতাকে আমি কম সমযোগিতা নেক্সট গল আমার কি দ্রাবক ঘটিত সমযোগিতা ওর হাইড্রেট আইসোমারিজম কোম আমি এসামিস আমি কি দ্রাবক ঘটিত বা হাইড্ৰেট সমযোগিতা হাইড্রেট দিব পাৰে হৈছে দুয়োটা টাম আমাক মনত ৰাখিলে হ'ল এতিয়া হাইড্ৰেট সমযোগিতাত কি হয় আমাৰ বা দ্ৰাৱক ঘটিত সমযোগীয়াত কি হয় এই যে আমাৰ পানীৰ অণুবিলাক ভিতৰত আৰু বাহিৰত পানীৰ অণুৰ কি হ'ব আমাৰ শংকাৰ পৰিৱৰ্তন থাকিব মানে স্থানৰ পৰিৱৰ্তন থাকিব তেতিয়া তাক আমি ক'ম দ্ৰাৱক ঘটিত এতিয়া চ ইয়াত ভিতৰত পানীৰ অণু কিমান আছে ছিক্স ইয়াত ভিতৰত পানীৰ অণু কিমান আছে ফাইভ আৰু এটাই কৈছে কি আমাৰ বাহিৰত এই যে পানীৰ অণুৰ স্থান যদি পৰিৱৰ্তন কৰা থাকে তেনেকুৱা ধৰণৰ সহযোগিতাক আমি ক'ম দ্ৰাৱক ঘটিত সমযোগিতা কিন্তু রাসায়নিক সংকেত আমার কি একে হব লাগিব মানে ইয়াত জিমানটা থাকিব পরমাণু ইয়াতো সেম সেম লাগিব ইয়াত ক্রোমিয়াম এটা ক্রোমিয়াম পানির অনুষ্ঠয়টা পাঁচটা আর এটা সিক্স ক্লোরিন গেট আছে তিনটা তো ইয়াতে ক্লোরিন গেট হব এটা ইয়াত দুটা হব মানে Cl2 ক্লোরিন বা আমি কি কি Cl2 দিব তো মুঠোর উপরতে আমার কি জিমানটা পরমাণু থাকবে সেম সেম লাগিব জাস্ট বিলাকৰ স্থান কি হব আমার ব্লেক ব্লেক হব নেক্সট নাম্বার তিন আমার কি আছে সংযোগ সমযোগিতা ইংলিছত আমি কি কওঁ লিংকেজ আইচমাৰিজম এতিয়া সংযোগ সমযোগিতা হ'ব গ'লে আমাৰ কি হয় এম্বিডেণ্টেড লিগান থাকিব লাগিব যেনেকুৱা আমি কি চি এন পাইছিলোঁ লগতে কি এন চি তেনেকুৱা আমাৰ কি আছিল আৰু এছ চি এন এন চি এছ তো এনেকুৱা যে আমাৰ আছিল নে ত' এইবিলাকো আমি কিছু এম্বিডেণ্টেড লিগান ত যদি আমাৰ সমন্বয় যোগত যদি এম্বিডেণ্টেড লিগান থাকে দুটা যিবিলাক আমাৰ যি দুটা আমি সংযোগিতা উলিয়াম যদি এম্বিডেণ্টেড লিগান থাকে তেনেকুৱা ধৰণৰ সহযোগিতাক আমি কওঁ সংযোগ সমযোগিতা ইয়াত চোৱা চি অ' ই এন টু এন চি প্লাছ চি টু নে আৰু আমাৰ কি আছে চি অ' ই এন টু চি এন চোৱা এন চি আৰু চি এন একেই বস্তু আমাৰ কিন্তু এইটো থাকিলে আমাৰ কি হয় আইচ' চায়নো আৰু চি এন থাকিলে আমাৰ কি হয় চায়ান' ত' দুয়োটা আমাৰ কি এম্বিডেণ্টেড লিগান তো গতিকে এইটো কি হ'ব আমাৰ সংযোগ সমযোগিতা নেক্সট আহিল কি আমাৰ সমন্বয় সমযোগিতা ইংলিছতে আমি কি কওঁ কৰ্ডিনেশ্যন আইচ' মাৰিজম ইয়াত কি হয় আমাৰ এই সমন্বয় সমযোগাত কি হয় যিবিলাক আমাৰ সমন্বয় সত্তা থাকে ইয়াত যিবিলাক লিগাণ্ড আছে লিগাণ্ডবিলাকৰ স্থান এটা আণ্টৰ লগত যদি আমাৰ পৰিৱৰ্তন হয় তেতিয়া তাক আমি ক'ম সমন্বয় সমযোগিতা একজাম্পল ল'লে ক্লিয়াৰ হ'ব ইয়াত চোৱা পি টি এন এছ থ্ৰী ফ'ৰ চি ইউ চি এল এইটো এটা আমাৰ যোগ ইয়াৰ লগত চোৱা চি ইউ আছে ইয়াত আগত আছিলে আমাৰ কি পি টি ইয়াত আহিলে কিমান চি ইউ চি ইউৰ লগত আগত কলৰিন আছিল ইয়াত চি ইউৰ লগত কিমান এন এছ থ্ৰী আছে তো ইয়াত পি লগত কি আছে এনএসি আছে ইয়াত পিটির আমার হল এই যে লিগানব যদি আমার একটা লগত কি হয় আদান প্রদান হয় পরিবর্তন হয় তেতিয়া স্থানবিলেনা ধরনের সমযোগিক আমি কি কোথাও সমন্বয় সমযোগিতা ভেরি ভেরি ইম্পর্টেন্ট একজামত কোশ্চিন দিয়ে আমার দিয়া থাকে বাঁচি দিয়ে কোন আমার কি হয় গঠন সমযোগিতার ভিতর কোন সমন্বয় সমযোগিতা বা কোনটো আমাৰ কি সংযোগ সমযোগিতা দেখা এইবিল আমাক এক্সামত দিয়ে মেডিকেল মেডিক্যাল ইয়াৰ পৰা আমাক কি ব্লক দিয়ে নেক্সট আমি ডিসকাস কৰিম কি স্টোডিয়ার সমযোগিতা এটো আমাৰ কি হয় দুই প্ৰকাৰ হয় জেমেড্রিয় সমযোগিতা আৰু কিমান আলোক সমযোগিতা তো দুটাৰে আমি কি হয় লগতে এক্সাম্পল আৰু কি কি কোশ্চিন হব পাৰে আমি গোটে কিনে ডিসকাস কৰিম তো আমি এটা কোশ্চিন লোক কি প্ৰমাণ কৰা যে সিও আৰু থ্রি ফাইভ ফাইভ চি এল আইনীকৰণ সংযোগী মানে এই দুটা যে আমাৰ আইনীকৰণ সমযোগী হয় এইটো আমাক কি প্ৰমাণ কৰিব লাগে তো যেনেকুৱা আমি আইনীকৰণ সংযোগীৰ ডেফিনেশ্যন কি কৰিছিলোঁ যে কি হয় আমাৰ যিবিলাক যোগো পানীত দ্ৰবিত কৰিলে বেলেগ বেলেগ আয়ন সৃষ্টি কৰে তাক আমি কওঁ আইনীকৰণ সংযোগী তো ইয়াত দেখাব লাগিব যে বেলেগ বেলেগ আমাৰ কি হয় আয়ন সৃষ্টি কৰে তো আমাক প্ৰথমে আমি কি চি অ' এন এছ থ্ৰী ফাইভ চি এল এছ অ' ফ'ৰ পানীৰ লগত বিক্ৰী কৰাব দিম হৈছে পানীৰ লগত দ্ৰহিত কৰাম এতিয়া চাওক আমি এইটো চেপ্তাৰৰ প্ৰথম পাৰ্টত কেনেকৈ আয়ন উলিয়াব লাগে আমি ডিচকাছ ডিছকাছ কৰিছিলোঁ আমি কৈছিলোঁ যদি কোনো বস্তু ইফালে কোনো থাকে তেনেহ'লে এইটো আমাৰ ধনাত্মক হয় আৰু এই বস্তুটো কি আমাৰ ঋণাত্মক হয় তাৰমানে এইটো ভাঙিব আমাৰ ভাঙি কিনে ইয়াত হ'ব কি প্লাছ এইটো হ'ব কি আমাৰ মাইনেছ চি অ' এন এছ থ্ৰী ফাইভ চি এল প্লাছ আৰু এইটো কি আমাৰ এছঅ' ফ'ৰ মাইনেছ এইবাৰ এই যুগত আমি চাওঁ চি অ' এন এছ থ্ৰী ফাইভ এছঅ' ফ'ৰ চি এল এইবাৰ পানীত দিছোঁ আমি এইটো প্লাছ হ'ব চি অ' এন এছ থ্ৰী ফাইভ এছঅ' ফ'ৰ প্লাছ আৰু এইটো ক্লৰিন বাহিৰত আছে চি এল নিগেটিভ চা দুয়োটাই আমাৰ কি পানীত দিছোঁ এটা হৈছে এছ অ' ফ'ৰ নিগেটিভ আৰু এটা হৈছে কি আমাৰ চি এল নিগেটিভ তো দুয়োটাই বেলেগ বেলেগ আয়ন সৃষ্টি হৈছে গতিকে আমি কি ক'ব পাৰোঁ আয়নীয় সমযোগিতা বুলি ক'ব পাৰি বা আইনী সমযোগী বুলি ক'ব পাৰি ইম্পৰ্টেণ্ট আছে ওৱান মাৰ্ক কুৱেশ্যন আমাক দিব পায় জেমেটিক সমযোগিতা জেমেট্ৰিকেল আইচ'মাৰিজন ইয়াৰ ডেফিনেশ্যন কি হয় আমাৰ কেনেকৈ উলিয়াব লাগে আৰু কেনেকৈ আমি কি বাছি উলিয়াম কোনবিলাক জেমেট্ৰিক হয় কোনবিলাক নহয় বা কিমানটা জেমেটিক হ'ব পাৰে তো প্ৰথমে আমাক ডেফিনেশ্যনটো জানি লওঁ আমি ত' জেমেটিক সমযোগিতা হ'ব গ'লে আমাৰ কি হয় যিটো সমন্বয় যোগ আছে বা জটিল যোগ আছে এইটো হ'ব লাগিব আমাৰ কি হেট্ৰলেপ্টিক হেট্ৰলেপ্টিক মানে আমি অলৰেডি আগত পাইছোঁ মানে কি হয় আমাৰ কেন্দ্ৰীয় পৰমাণুৰ চাৰিওফালে বেলেগ বেলেগ লিগাণ্ট যদি আমাৰ সংযুক্ত হৈ থাকে তেতিয়া তাক আমি হৈছিলোঁ কি হেট্ৰ'লেপটেক বুলি কৈছোঁ ছাপ'জ আমি এটা সমন্বয় জয় লৈছোঁ কি আমাৰ পি টি এন এছ থ্ৰী টু চি এল টু ঠিক আছে চ' এইটো আমাৰ কি কেন্দ্ৰীয় পৰমাণু কি প্লাটিনাম আছে ইয়াৰ লগত এমনিয়া এম আইন আছে আৰু কি ক্লৰিন আছে দুয়োটা বেলেগ বেলেগ লিগাণ্ট আছে গতিকে এক আমি কি কওঁ হেট্ৰ'লেপটেক বুলি কওঁ এটা জেমেটিক সমযোগিতা হবলৈ প্রথমে কি আমার হ্যাট্রোলেপ্টিক কি হব লাগিব আমার জটিল যোগ হব লাগিব তো এই যে আমার হ্যাট্রোলেপ্টিক জটিল যুগত কেন্দ্রীয় পরমাণুর চারিও ফলে সজ্জা ব্লেক ব্লেক বা বিভিন্ন হলে এটা কাম কি কো জেমেটিক সমযোগিতা এইটো আকো আমাৰ দুই প্রকার। জেমেটিক সমযোগিতা কি হব পারে আমার দুই দুই প্রকার তার এটা কামি বুলি কো আৰু এটা কামি বুলি বলে সিস আর ট্রেন্স ঠিক আছে জেমেট্ৰিক সংযোগিত দুই প্ৰকাৰ চীচ আৰু ট্ৰেন্স এতিয়া চীচ মানে কি ট্ৰেন্স মানে কি কেন্দ্ৰীয় মানে কেন্দ্ৰীয় পৰিমাণৰ চাৰিওফালে একে ধৰণৰ লিগানবোৰ ওচৰা ওচৰিকৈ থাকিলে তাক আমি কওঁ চীচ বুলি কওঁ আৰু কেন্দ্ৰীয় পৰিমাণৰ চাৰিওফালে একে লিগানবোৰ বিপৰ দিশত থাকিলে তাক আমি ট্ৰাঞ্চ বুলি কওঁ এইটোৰ পৰা আমি চীচ আৰু ট্ৰাঞ্চ বনাম যেনেকুৱা আমি ইয়াত লিখি আছোঁ এইটো নে কেন্দ্ৰীয় পৰিমাণ ইয়াত কি প্লাটিনাম আমি এইফালে দিছোঁ এন এছ থ্ৰী দুটা এন এছ থ্ৰী চি এল চি এল এতিয়া চেন্দ্ৰীয় প্ৰমাণ ইয়াৰ আমাৰ এফালে কি আমাৰ এন এছ ট্ৰি এন এছে মানে এই ওচৰা ওচৰিকৈ একেধৰণৰ লিগানবিলাক কি ওচৰা ওচৰি কৈ বা এফাল একফালে আছে ন তেনেকুৱা চি এল চি এল ওচৰা ওচৰি বাছে একফালে আছে মানে এক কথাত আমি কি ক'ব পাৰি যে একে ধৰণৰ লিগানবিলাক এফালে থাকিলে বা ওচৰা ওচৰিকৈ থাকিলে তাক আমি কওঁ চীজ বুলি কওঁ এইটোৱে সংযোগীতে আমাৰ কি ক'ব চীজ ঠিক আছে চীজ সমযোগী ইয়াৰ নাম আছে আমাৰ এক্সিছ প্লাটিন বুলি আমি কওঁ এতিয়া চোৱা তেনেকুৱা চাওঁ প্লাটিনাম এইবাৰ আমি কি কৰিলোঁ এইফালে দিছোঁ এন এষ্ট্ৰি এই এন এষ্ট্ৰিটো আমি ইয়াত দি দিলোঁ আৰু কলৰিিনটো কি ইয়াত এতিয়া একে ধৰণৰ লিগানবিলাক আমাৰ একেফালে নাই ইভেন কি আমাৰ ওচৰা ওচৰিও নাই এটা আণ্টৰ কি বিপৰীত দিশত আছে তো একে ধৰণৰ লিগানবিলাক এটা আণ্টৰ বিপৰীত দিশত থাকিলে তেনেকুৱা ধৰণৰ লিগানটোক আমি কি কওঁ চৰি তেনেকুৱা ধৰণৰ আমি কি সমযোগিতাক আমি কওঁ ট্ৰাঞ্চ সংযোগিতা ত' জেমেটিক সহযোগিতা মানে আমি পালোঁ যে কেন্দ্ৰীয় পৰমাণুৰ চাৰিওফালে লিগানবোৰ আমাৰ কি হয় বিভিন্ন সজ্জাত থাকিব লাগিব লগতে ই দুই প্ৰকাৰৰ চীচ আৰু কি ট্ৰাঞ্চ চীজ আমি কেতিয়া ক'ম যেতিয়া কেন্দ্ৰীয় পৰমাণুৰ চাৰিওফালে একেধৰণৰ লিগানবিলাক এফালে থাকে বা ওচৰা ওচৰি গৈ থাকে আৰু ট্ৰাঞ্চ কেতিয়া ক'ম আমি যেতিয়া আমাৰ কি হয় একেধৰণৰ লিগানবিলাক কি আমাৰ এটা অন্তৰ বিপৰীত দৃশ্য থাকে তেতিয়াক আমি কওঁ ট্ৰাঞ্চ ত' আমাক যৌগ দিয়া থাকে এটা ইয়াৰ পৰা ট্ৰাঞ্চ আৰু চীচ লিখিব দিয়ে আমি ইয়াত এটা কুৱেশ্যন লৈছোঁ কি এফ ই এন এইচ থ্ৰী টু চি এন ফ'ৰ নিগেটিভৰ জেমেটিক সমযোগীবোৰৰ গৰ্তন অংকন কৰা তো অলৰেডি আমি কি জেমেটিক সমযোগীবোৰ কি হয় আৰু ই কেই প্ৰকাৰৰ চীচ আৰু ট্ৰাঞ্চ বুলি কৈছোঁ নে ত' এইবাৰ কি হৈছে এটা আমাৰ সমযোগী দিয়া আছে বা আমাৰ সমন্বয় যৌগ দিয়া আছে ইয়াৰ কি জেমেটিক সহযোগিতা অংকন কৰিব দিছে এতিয়া জেমেটিক সমযোগিতা মানে কি চীচ আৰু ট্ৰাঞ্চ মানে দুয়োটাই অংকন কৰিব লাগিব এতিয়া চীজ আৰু ট্ৰাঞ্চ আমি কেনেকৈ অংকন কৰিম কেন্দ্ৰীয় প্ৰমাণুৰ চাৰিওফালে একেধৰণৰ লিগানবিলাক একফালে ৰাখিলে তাক আমি ক'ম চীজ বুলি ক'ম আৰু এটা আণ্টাৰ বিপৰীত হ'লে তাক আমি ক'ম ট্ৰাঞ্চ বুলি ক'ম ইয়াত কেন্দ্ৰীয় প্ৰমাণু কি আছে আমাৰ আইৰণ ইয়াত এন এইচ থ্ৰী কেইটা আছে আমাৰ দুটা এন এইচ থ্ৰী আমি এইফালে এনেকৈ দুটা দি দিলোঁ আৰু আমাৰ চি এন কেইটা আছে চাৰিটা হৈছে এতিয়া আছে ইয়াত নিগেটিভ চাৰ্জ আছে যাৰ কাৰণে আমি জাষ্ট এনেকৈ দি দিলোঁ মানে এইফালে কিবা এটা আমাৰ যৌগটো আছে ন মানে এইটো যে আমি এনেকৈ বক্স দি দিলোঁ কাৰণ ওপৰত নিগেটিভ আছেনে বা যদি আমি নিদিওঁ অলপ এনেকুৱা দিলেও তথাপিও আমাৰ বুজায় মানে এইটো কি বুজাইছে আমাৰ যৌগটোৰ ওপৰত কি আছে আমাৰ নিগেটিভ চাৰ্জ আছে এতিয়া চোৱা এইবাৰ একেধৰণৰ লিগানবিলাক এটা আণ্ডৰ কি ওচৰা ওচৰি আছে এইবিলাকে আমাৰ চি এন চি এন এটা আণ্ডৰ কি ওচৰা ওচৰিকৈ আছে বা একফালে আছে যাৰ কাৰণে ইয়াক আমি ক'ম চীজ বুলি ক'ম এইটো হ'ব আমাৰ কি চীজ তেনেকুৱা ট্ৰাঞ্চ যদি আমি ড্ৰ কৰিব যাওঁ এইবাৰ কেন্দ্ৰীয় প্ৰমাণুৰ চাৰিওফালে কি হ'ব লাগিব আমাৰ লিগানবিলাক এটা আন্তৰ কি বিপৰীত দিশত থাকিব লাগিব যেনেকুৱা ইয়াত এন এছ থ্ৰী আছে এন এছ থ্ৰীৰ বিপৰীত ডাইৰেক্ট আমাৰ কি এইটো ইয়াত চি এন আছে চি এন এ বিপৰীত এইটো ইয়াত চি এন আছে চি এনৰ বিপৰীত এইটো ইয়াত আমি আৰু কি দিম নিগেটিভ দিম ঠিক আছে তো এইবাৰ চোৱা এটা আন্তৰ কি বিপৰীত আছে যাৰ কাৰণে ইয়াৰ নাম হ'ব কি আমাৰ ট্ৰেন্স ত' এনেকুৱা ধৰণৰ কুৱেশ্যন মাক দিব পাৰে যে সমন্বয় যৌগ দিয়া থাকিব এইবিল আমাক কি সিচ আর ট্রান্স গঠন দিব দিবেন সিচ আৰু ট্রান্স কব নহলে ডাইৰেক্ট কব কি আমার জেমেটিক সমযোগীবর সমযোগীব গঠন অঙ্কন করা তো জেমেটিক সমযোগীবর মানে কি সিচ আৰু ট্রান্স আমি লিখিছোঁ কি আলোক সমযোগিতা অপটিকেল আইসোমারিজ তো আমার অলৰেডি আমি কি জেমেটিক সমযোগিতা আমি পালো হব হো পারে আমার কেন উলিয়াব ডিটেলস আমি ডিসকাশ কৰিছোঁ এইবার আমি কি লৈছোঁ আলোক সংযোগিতা অপ্টিকেল আইচুমাৰিজাম এতিয়া আলোক সংযোগিতা হ'ব গ'লে আমাক দুটা কণ্ডিশ্যন হ'ব লাগিব সমন্বয় যোগটো আমাৰ কি হ'ব পৰস্পৰ প্ৰতিবিম্ব হ'ব লাগিব প্ৰতিবিম্ব মানে পৰস্পৰ প্ৰতিবিম্ব মানে কি যেনেকুৱা আমি দাপনৰ সন্মুখত যাওঁ যেতিয়া মানে আইনা বা মিৰৰ সন্মুখত আমি যেতিয়া যাওঁ আমাৰ ছেম টু ছেইম প্ৰতিবিম্বটো দেখা যায় তেনেকুৱা প্ৰতিবিম্বক আমি কওঁ পৰস্পৰ প্ৰতিবিম্ব চাপ'জ এইখন মোৰ হাত আছেনে তো ইয়াত আমি এটা দাপন ৰাখি দিলোঁ তো ছেম টু ছেম এই হাতটো এনেকুৱা দেখা যাব এইটোকে আমি কি কওঁ পৰস্পৰ প্ৰতিবিম্ব প্ৰথম কণ্ডিশ্যন দ্বিতীয় কণ্ডিশ্যন আমাৰ কি হয় সমাৰোপণ অযজ্ঞ হ'ব লাগিব সমাৰোপণ অযজ্ঞ মানে কি ছাপ এটা আন্তঃৰ কি প্ৰতিবিম্ব হৈছে এইটো এটা প্ৰতিবিম্ব যদি আৰু এটা প্ৰতিবিম্বৰ ওপৰত আমি দিওঁ এডজাষ্ট হ'ব নেকি এডজাষ্ট নহয় কাৰণ এই বুঢ়া আঙুলিটো আমাৰ এই বুঢ়া আঙুলি কি বেলেগ ফালে আহিছে এইটো এইটোৰ ওপৰত যদি আমাৰ হয় তেনেহ'লে কি আমি সমাৰোপণ যজ্ঞ বুলি কওঁ কিন্তু আমি এটা প্ৰতিবিম্ব যেতিয়া আৰু এটা প্ৰতিবিম্বৰ ওপৰত দিম আমাৰ কি হয় সমাৰোপিত নহয় আৰু ইয়াক আমি কওঁ সমাৰোপণ অযোগ্য বুলি কওঁ বা সমাৰোপণ যোগ্য নহয় তো এই দুটা কণ্ডিশ্যন যদি মানি চলে তেনেকুৱা সমযোগীক আমি কি কওঁ আলোক সমযোগী তো আমি কি ক'ব পাৰি জীৱৰ সমযোগী পৰস্পৰ প্ৰতিবিম্ব কিন্তু দাপন সমাৰোপণ যোগ্য নহয় বা বা সমাৰোপণ যোগ্য নহয় তাক আমি কি কওঁ আলোক সমযোগী ঠিক আছে আৰু আলোক সমযোগিতাক আমি কাইৰেল বুলিয়ে ক'ব পাৰোঁ কি ক'ব পাৰোঁ আমি কাইৰেল হৈছে আৰু যিবিলাক কাইৰেল হয় এইবিলাকক আমি কি কওঁ আলোক সক্ৰিয় আলোক সক্ৰিয় বুলিও কোৱা হয় তাৰমানে আমাক সমযোগিতা দিয়া থাকিব ক'ব যে ইয়াৰ ভিতৰত কোনটো আলোক সক্ৰিয় মানে আমি কেনেকৈ উলিয়াম দেখিম আলোক সক্ৰিয় হ'বলৈ হ'লে আমাৰ পৰস্পৰ প্ৰতিবিম্ব হ'ব লাগিব লগতে সমাৰোপণ অযোগ্য হ'ব লাগিব বা সমাৰোপণ যোগ্য নহয় তেতিয়াহে তাক আমি ক'ম আলোক সক্ৰিয় বা আমি কি ক'ম কাইৰেল বুলি ক'ম যেনেকুৱা আমি এটা একজাম্পল লওঁ চাপ'জ কি আছে আমাৰ CO EN 3 3 প্লাস এইটা আমার যৌগ আছে যদি একবার ইয়ার আলোক সংযোগিতা হবনে আলোক সংযোগিতা যদি হব বা আমি গঠন যদি বনাব যাও কেন্দ্রীয় পরমাণু আমার কি EN তো আমার কি দ্বিদন্তী লিগান্ড। মানে ইয়াত কি হয় আমার দুটা দাতা পরমাণু কি ইলেকট্রন কেন্দ্রীয় পরমাণু দান করেন আর ইয়ার নাম আছে কি ইথাইলিন ডাই অ্যামাইন অলরেডি আমি লিগান্টত পরিচিত তো ইফে এটা আমি কি দিলাম ই ইফালে এটা দিলু কি EN ইফলে এটা দিছি আমি ইএন এটা দ্বিদন্তী লিগান মানে আমার দুটায় দাতা পরমাণু কি ইলেকট্রন দান করবে ইও দ্বিদন্তী লিগান দুটা দাতা পরমাণু ইলেকট্রন যার কারণে দুটা আমি চিহ্ন দিছি ইও দ্বিদন্তি বুঝছে কিন্তু ইয়ার উপর কী সময় প্লাস থ্রি আছে তো ইয়াতে আমি দাপন রাখি দিল বুঝছে পরস্পর প্রতিবিম্ব হব লাগবে মানে এইটোর সেম প্রতিবিম্ব এই সৃষ্টি হব লাগল ইএন ইএন বুঝছে ছেম টু ছেম আমাৰ কি প্ৰতিবিম্ব হ'ব লাগিব তেতিয়াহে আমি কি ক'ম পৰস্পৰ প্ৰতিবিম্ব বুলি ক'ম হৈছে এতিয়া চোৱা প্লাছটো আমি ইয়াত দিব পাৰোঁ বা ডাইৰেক্ট আমি প্লাছটো কি ইয়াতো দিব প্লাছৰ ওপৰত আমাৰ কোনো কথা নাই এতিয়া চোৱা ইয়ান ইয়ান ছেম টু ছেম ইয়ান ইয়ান এইফালে দেখা গৈ আছে পৰস্পৰ কি হৈছে আমাৰ প্ৰতিবিম্ব হৈছে এইবাৰ এইটো যদি আমি ধৰি কিনে ইয়াৰ ওপৰত দি যাওঁ মিলিব নেকি কাৰণ ইয়ানটো আহিব ইয়াত এই ইয়ানটো ইয়াত আৰু এই ইয়ানটো ইয়াত মানে এটা আনটোৰ লগত মিলিত নহয় ত' যদি মিলিত নহয় তাকে আমি কওঁ সমাৰোপণ যজ্ঞ নহয় বুলি কওঁ ত' সমাৰোপণ যদি যজ্ঞ নহয় আৰু পৰস্পৰ যদি প্ৰতিবিম্ব হয় তাকে আমি কি কওঁ আলোক সংযোগিতা বুলি কওঁ তো গতিকে এইটো এটা আমাৰ কি আলোকযোগিতাৰ উদাহৰণ আৰু এইটো আমাক কি হয় আলোক সক্ৰিয় বুলি আমি ক'ব পাৰোঁ মানে চিম্পুল কথাত যিবিলাক আলোক সংযোগিতা হ'ব তাকে আমি কি ক'ম আলোক সক্ৰিয় ভিডিওটো ভাল লাগলে লাইক কৰিব কমেন্ট করব আৰু চেনেলত নতুন হলে চ্যানেলটা সাবস্ক্রাইব পাৰিলে ভিডিওটো শেয়ার কৰিব যাতে চাব পায়। আৰু এই ভিডিওর পিডিএফ নোটখানি আমি ডেসক্রিপশনত দি দিছো তারপর ডাউনলোড করে লব পাৰিব